আগুৱা হৈ পাৰে নিৰ্চন নিৰ্চন শীঘ্ৰ হেবুলি শুন যি কুস্তৰী হাজাৰ ভোট মিলেৰে কোনো মহিলা নাহৰি কি ৰাজ্যৰকাৰগেট কৰি ধৰ্মেন্দ্ৰ প্ৰধান গণমাধ্যম আগতে শাসক দল উপ বদ্মপুৰৰে পৰাজয় পৰে এবাৰ জনাদেশক স্বীকাৰ কৰি পদ্মপুরে যাহা ভাবি তাহা হেলানি আমি আনাদেশক স্বীকার করছু যজয়ী হুঁতি সে খুশি হুঁতি বড়েই চড়াই কুয় তা স্বাভাবিক যাহ যেমি সংস্কার সেমিতি হি কে বিজেপি রাজয় স্বীকার করেছেন এসব ব্যতীত সে যে পদ্মপুরে বিজেপি অঠস্তরী হাজার ভোট পাইছি সেমধ্য মহিলা ভোট না বলে সে প্রশ্ন করেছেন ରାଜ୍ୟରେ ତିନି ବର୍ଷରେ ମହିଳାଙ୍କ ପ୍ରତି ନିର୍ଯାତନା ବଢ଼ିଛି ତେବେ ଯଦି ଦେଶରେ ମହିଳାଙ୍କୁ ଆଗକୁ ବଢ଼ାଇବା ତଥା ନାରୀ ସଶକ୍ତିକରଣର କଥା ଆସେ ତେବେ ନରେନ୍ଦ୍ର ମୋଦିଙ୍କ ନାଁ ଆଗରେ ରହିଛି ବୋଲି ସେ ଦମ୍ଭକ୍ତି ପ୍ରକାଶ କରିଛନ୍ତି ଏହା ବ୍ୟତୀତ ସେ ରାଜ୍ୟରେ ନିର୍ବାଚନ ଶୀଘ୍ର ହେବ ବୋଲି ସେ ଶୁଣିବାକୁ ପାଇଥିଲେ ବୋଲି ମତ ବାଡ଼ିଛନ୍ତି ଯାହାକୁ ନେଇ ଏବେ ରାଜ୍ୟ ରାଜନୀତିରେ ହଇଚଇ ସୃଷ୍ଟି ହୋଇଛି অপপক্ষে দেখা ম যে পদ্মপুৰ জেডি দুই হাজাৰ চবিশ নিৰ্বাচন পাই প্ৰস্তুতি আৰম্ভ কৰি এনেই বিধায়ক সুশান্ত সিং মুহ খুলি আগামী দুই হাজাৰ চাবিশ্ৰ শে পঁচিছ ৰ অধিক সিট্ৰে বিজয়ী হ'ব বুলি দম্ভক্তি প্ৰকাশ কৰিলে গ্ৰাউণ্ড ৰিপোৰ্ট আধাৰতে যাৰ লোকপ্ৰিয়তা অধিক থাকিব টিকেট দিয়া যাব বিজেডি শহে পঁচিছ ৰ অধিক আশন হাতেইব ଯାହା ପରେ ଏବେ ବିରୋଧୀ ଏହାକୁ ହସି ଉଡ଼ାଇ ଦେଇଛନ୍ତି ବିଜେପି ତଥା ବିରୋଧୀ ନେତା ଜୟନାରାୟଣ ମିଶ୍ର କହିଛନ୍ତି ଯେ ଦୁଇହଜାର ଚବିଶରେ ଓଡ଼ିଶାରେ ଦୁଇ ତୃତୀୟାଂଶ ଆସନ ସହ ସରକାର ଗଢିବ ବିଜେପି ଯେଉଁଥିପାଇଁ ପ୍ରସ୍ତୁତି ଆରମ୍ଭ କରିଦେଇଛି ଦଳ ମିଶନ ଶହେ ପଚିଶକୁ କହିବାକୁ କ'ଣ ପଇସା ପଡ଼ୁଛି କି ଅର୍ଥବଳ ବାହୁବଳ ଏବଂ ସରକାରୀ କଳ ଜରିଆରେ ପଦ୍ମପୁରରେ ବିଜେଡ଼ି ବାଜି ମାରିଲା কিন্তু দুই হাজাৰ চাবিশেৰে পদ্মপুৰৰে পুনি থকা চালিব বিজেপি শাসন বিজেপি শয়ে সতচা বিধানসভা আসন উপ ফুৰি এপৰি কাহ বিজেৰ মিছনকু কটাক্ষ কৰি যাকুজনীতিৰে হইচৈ সৃষ্টি কৰিছে তাৰ বিজেপি বিজেডি চৰকাৰ গঢ়িব প্ৰকাশ কৰ এই ৰেচৰে নিজক সামিল কৰিছে কংগ্ৰেছ পক্ষু সুৰজ ৰাউতৰায় যে ষাঠি পঞ্চঠি আসনতে কংগ্ৰেছ বিজয় হাসলী নহলে বি কাহটাইম চাথী কৰি চৰকাৰ গঢ়িবাৰ চিশ পৰাই বিজেডি বিজেপি যেমি প্ৰস্তুত কংগ্ৰেছ ৰেডি বুলি মত মাছ